এপিনে বহি আছে মিষ্টাৰ আৰু লগত মোৰ ভাইটি, সেই বিয়া খাবলৈ আহিছে। অৱশ্যে মাহঁতো আহিছে, দেখাম বাৰু আপোনালোকক। ফুৰ্তি কৰিছে, দেখিছেনে? বিয়া বুলি ক'লে সঁচাকৈ বহুত ভাল লাগে দেই। মান দূৰৰ পৰা আহিছা, কেনেকুৱা লাগিলে বিয়া খাই? ভাল লাগিলে। আৰু আপোনালোকে কি কৰি দিব? দেখি ক্লিং কৰি দিব। বাই বাই বাই। তোমাৰ দাদী দিয়া বিয়া নাচোন, নাচিম অলপ। তোমাৰ দাদী দিয়া দুইজনীয়ে নাচিম।